নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে প্ৰদীপ মেকানিক। আজি এটা নতুন ইণ্টাৰেষ্টিং ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আহিছোঁ। আজিৰ ভিডিঅ'টোৰ টপিক হৈছে আপোনাৰ এটা ডিভাইচটো হৈছে আপোনাৰ অট'মেটিক পাৱাৰ চুৱাইপ চুইচ বা অট'মেটিক পাৱাৰ চুৱাইপ ডিভাইচ বুলি ক'ব পাৰে। তো এইটো ডিভাইচটো বেচিকেলি এনেকুৱা ধৰণৰ কাম কৰিব। সকলোৰে ঘৰত ইনভাৰ্টাৰ আছে। ইনভাৰ্টাৰৰ কেনেকৈ কাম কৰে? ইনভাৰ্টাৰ হৈছে আপোনাৰ যেতিয়া আমাৰ ঘৰৰ মেইন ইলেক্ট্ৰিচিটিটো গুচি যায়, তেতিয়া আপোনাৰ ইনভাৰ্টাৰৰ বেকআপ পাৱাৰটো অন হয়। আমাৰ যিখিনি লগত ইনভাৰ্টাৰ কানেকশ্যন আছে সেইখিনি অন কৰে। ছেইম থিং সেনেকুৱাই আপোনাৰ যেতিয়া ইলেক্ট্ৰিচিটিটো আহি যায়, তেতিয়া আমাৰ কি হয়, এই বেকআপ পাৱাৰটো বন্ধ কৰি ইনভাৰ্টাৰে আৰু মেইন ইলেক্ট্ৰিচিটি বাইপাছ মডত চলাই দিয়ে। তো সেনেকুৱাই ডিভাইচটো হ'ব, ছেইম থিং সেনেকুৱাই হ'ব। তো তাৰ মাজত কিছুমান ক্ষেত্ৰত কি হয়, কিছুমান সকলো ইনভাৰ্টাৰ ছেইম সেনেকুৱাই থাকে। কিছুমান পাৱাৰত আমাৰ সেনেকুৱা ক্ষেত্ৰত কি হয়, কিছুমান আমাৰ এক্সট্ৰা পাৱাৰ থাকে, এক্সট্ৰা পাৱাৰ বা কিবা থাকে, এক্সট্ৰা পাৱাৰ বা বেকআপ পাৱাৰ থাকে। তো কি হয়, আপোনাৰ যেতিয়া আমাৰ এই ঘৰৰ ইলেক্ট্ৰিচিটি গুচি যায়, তেতিয়া আমি যাই কেনে বেকআপ পাৱাৰটো কানেকশ্যন কৰিব লাগে বা চুইচ অন কৰিব লাগে। তে মই আজি সেইটোৰ ওপৰতে এটা ডিভাইচ লৈ আহিছোঁ যে আমি যেতিয়া আমাৰ ঘৰৰ ইলেক্ট্ৰিচিটি গুচি যায় বা ডিভাইচটো অন কৰিব, বেকআপ পাৱাৰটো অন কৰিব লাগে, সেইটো অট'মেটিক কেনেকৈ চুৱাইপ হয় বা চুইচটো অট'মেটিক কেনেকৈ হয় নহয়, সেইটোৰ ওপৰতে ডিভাইচটো হয়। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু সকলো কানেকশ্যন আপোনালোকক দেখাই আছোঁ। যোনটো ডিভাইচ বনাম সেইটো মই ব্ৰেডবৰ্ডৰ ওপৰত বনাম। তো মই ব্ৰেডবৰ্ডটো লৈ দিছোঁ, জাম্পাৰিং ৱায়াৰ কেইটামান লৈ দিছোঁ। মেইন থিং আমাক লাগিব এটা 12 ভল্টৰ ৰিলে। অট'মেটিক চুইচ ডিভাইচটো বনাব হ'লে এইটো 12 ভল্টৰ ৰিলে হয়, চাই ল'ব পাৰে। কইল ৰিলে, আপুনি 5 ভল্টৰ ৰিলেও ইউজ কৰিব পাৰে বা 9 ভল্টৰ ৰিলে ইউজ কৰিব পাৰে। মই 12 ভল্টৰ ৰিলে লৈছোঁ, মোৰ তাত 12 ভল্টৰ ৰিলে এভেইলেবল আছিল। চ' সকলোৰে কাম ছেইমে হয়। 12 ভল্টৰ ৰিলে এণ্ড 12 ভল্টৰ আপোনাৰ এটা পাৱাৰ চাপ্লাই লৈ ল'ব। পাৱাৰ চাপ্লাই 12 ভল্টৰ পাৱাৰ চাপ্লাই লৈ বেটাৰী বা চেল নল'ব, আপুনি এডাপ্টাৰ ল'ব। কাৰণ আমাক এডাপ্টাৰৰে প্ৰয়োজন হ'ব। এডাপ্টাৰ বা পাৱাৰ চাপ্লাই ইলেক্ট্ৰিচিটি দি চলা আপোনাৰ পাৱাৰ চাপ্লাই প্ৰয়োজন হ'ব, সেইটোৱে লাগিব। তেতিয়াহে কামটো হ'ব, নহ'লে নহ'ব। তে বলক এতিয়া ব্ৰেডবৰ্ডৰ সকলো ফিট কৰোঁ, আপোনালোকক দেখাই দি আছোঁ কানেকশ্যন কোনটো ৱায়াৰৰ পৰা কোনটোত কানেকশ্যন হ'ব। তো এইটো ৰিলেৰ আপোনাৰ এইটো কইল 1 কইল 2 মাজতটো কমন, এইটো অন, এইটো NC। তো এইকেইটা পইণ্ট হয়। এতিয়া আমি ব্ৰেডবৰ্ডত এইটো লগাই ল'ম। ব্ৰেডবৰ্ডত এনেকুৱাভাৱে লগাই ল'ম যে আমি গোটেইকেইটা কানেকশ্যন জাম্পাৰিং ৱায়াৰ দি কানেকশ্যন কৰিব পাৰোঁ। তো আপোনালোকে মনত ৰাখিব যে মই এই কমন পইণ্টটো ইয়াতে লগাইছোঁ। ইয়াৰ লগত মই জাম্পাৰিং ৱায়াৰটো লগাই দিম। এণ্ড ৰিলে যিকেইটা পিন আছে, পিনকেইটা মই ওলাই লওঁ প্ৰথমে। পিন এইটো এটা পিন হয়। তাৰপিছত আপোনাৰ অলপ উঠাই কেনে চাব, তেতিয়া গম পাব, নহ'লে গম নাপাব কোনটো ক'ৰ পিন হয়। এইটো এটা পিন হয়। তো এইটো এটা পিন হয়। আপোনাৰ কইল 1 ব্ৰাউন কালাৰ লৈছোঁ এণ্ড আপোনাৰ অৰেঞ্জ কালাৰ পিনটো লৈ লৈছোঁ। এইটো পিনটো বেক কৰি যাম, তেতিয়া গম পাব, সুবিধা হ'ব। এইটো পিন লৈ লৈছোঁ এণ্ড ছেকেণ্ডে দুটা পিন আপোনাৰ এইটো চাইডৰ পৰা এটা পিন লৈ লৈছোঁ এণ্ড এইটো চাইডৰ পৰা পিন লৈ লৈছোঁ। তো ৰিলেটো আকৌ এগেইন লগাই দিয়াৰ পিছত মই ব্ৰেডবৰ্ডত প্ৰথমবাৰ ভিডিঅ' বনাই আছোঁ। ইয়াৰ আগত মই ব্ৰেডবৰ্ডত ভিডিঅ' বনোৱা নাই। তো এইটো লগাই দিছোঁ। এতিয়া মই আপোনাৰ পাৱাৰৰ কাৰণে মানে কিবা মই এটা লাইট লৈ লৈছোঁ, যিহেতু মই ৰিলেটোক আপোনালোকক অন কৰি দেখাব লাগিব। এটা 60 ৱাটৰ LED ফিলামেণ্ট বাল্ব এটা লৈ লৈছোঁ। তো ইয়াৰে এটা পইণ্ট আপোনাৰ যোনটো ৰিলেৰ কমন পইণ্ট থাকে, কমন পইণ্টৰ লগত এনেকৈ লগাই দিম, এনেকুৱাভাৱে লগাই দিম। এইটো এক্সট্ৰাকৈ নিউট্ৰেলত ৰাখিম। তো সকলো কানেকশ্যন
প্ৰথমৰ পৰা ভিডিঅ'টো শেষলৈ চাব ভিডিঅ'টো একদম সিম্পল সৰু হ'ব তে কমন পইণ্টৰ লগত এনেকৈ আপুনি যিকোনো বস্তু এপ্লায়েন্স যোনটো চলাব আপুনি বেকআপ পাৱাৰত বা ৰ পাৱাৰত সেইটো বস্তু এনেকৈ কানেকশ্যন কৰি ল'ব সেকেন্ড আপোনাৰ এই কইল ভল্টেজ যোনটো থাকিব এইটোত আপুনি 12 ভল্টৰ এডাপ্টাৰ বা পাৱাৰ সাপ্লাই লগাব লাগিব এইটো আমি 12 ভল্টৰ পাৱাৰ সাপ্লাই আৰু এই দুটা আপোনাৰ এনে এনসি এই দুটাত হ'ব আপোনাৰ আমাৰ এসি লাইন যেটো আমি এসি বস্তু দেখাছো বৰ্তমান এসি লাইনে আছে তে এইখানে মই এসি দেখাইছো এটো এটা কানেক্ট কৰিলো হ'ব আৰু মনত ৰাখিব এই দুটা কইলৰ এই বাল্বৰ আউটপুটটো আপুনি ইয়াতে লগাই দিলে এই লাইনটো আপুনি এই দুটা লাইন যোনটো ৰিলেৰ এই দুটা লাইন হ'ব এনসি এন্ড অন টু আপুনি ফেজ লাইনটো বৰ্ডৰ আপোনাৰ ফেজ লাইনটো হ'ব লাগিব যোনটোৱে লাইন লক আপুনি বেকআপ পাৱাৰৰ যোনটো ল'ব এইটো ফেজ লাইন ল'ব এন্ড আপোনাৰ মেইন ইলেক্ট্ৰিচিটি লাইনটো ল'লে ফেজ লাইনটো ল'ব তাৰ কাৰণে আপুনি টেষ্টাৰ মাৰি আগতে চাব লাগিব তো মই আপোনাক দেখাইছো বৰ্ডটো আমাৰ বৰ্ডটো শৰ্ট লৈ ফেজ লাইন ল'ব লাগিব টেষ্টাৰ মাৰি আগত চাই লওঁ ফেজ লাইন কোনটো হয় এইটো ফেজ হয় এইটো নিউট্ৰেল হয় গম পাইছে আৰু যোনটো মই আপোনালোকক খালি বুজাবৰ কাৰণে মই ইয়াতে ইউজ কৰিছোঁ আপোনাৰ এইটো হৈছে মোৰ ঘৰৰ ইলেক্ট্ৰিচিটি লাইন হয় এইটো হ'ব আপোনাৰ বেকআপ লাইন ইয়াৰো ফেজটো এইটো হয় ইয়াৰ নিউট্ৰেল হয় এইটো নিউট্ৰেল হয় তে মই নিউট্ৰেল লাইনটো নিউট্ৰেলত লগাই দিলোঁ এইটো ফেজ হয় মোৰ চাব লাইট কেইটা অফ কৰি দিছোঁ তো সকলো কানেকশ্যন হৈ গৈছে দেখা পাইছে লাইটটো জ্বলি আছে তে মেইন পাৱাৰ সাপ্লাই দি চলি আছে এইটো মোৰ 12 ভল্টৰ পাৱাৰ সাপ্লাই হয় ইয়াৰ পৰা ৰিলেটো অন কৰি ৰাখিছে মেইন পাৱাৰ বাইপাছ কৰি মোডত এতিয়া মই যেহেতু এইটো ঘৰৰ ইলেক্ট্ৰিচিটি মোৰ যেতিয়াই ডাউন হৈ যাব বা কাট হৈ যাব মই আপোনালোকক দেখাই আছোঁ মই ঘৰৰ ইলেক্ট্ৰিচিটি পাৱাৰ মোৰ এইটো বেকআপ লাইন ধৰি লওক এইটো বেকআপ লাইন মোৰ যোনটো এক্সট্ৰা পাৱাৰ আছে এইটো হৈছে আপোনাৰ ইলেক্ট্ৰিচিটি লাইন আৰু এইটো হৈছে বেকআপ লাইন তাৰে এটা পইণ্ট হ'ব আপোনাৰ ইয়াতে লাগিব এটা পইণ্ট আপোনাৰ ইয়াতে ৰিলে এটা পইণ্টত লাগিব তো আউটটো আউটটো আপোনাৰ যোনটো বস্তু চলাব হয় লাইট ফেন তাতে লাগিব আৰু এটা পইণ্ট আপোনাৰ নিউট্ৰেল কাৰণ নিউট্ৰেলটো আপোনাৰ লুপিং থাকে তো মই মই যেহেতু ঘৰত যেতিয়াই মোৰ পাৱাৰ কাট হ'ব তো মই এতিয়া মেনুৱেলি ইয়াতে পাৱাৰ কাট কৰিম আপোনালোকক দেখাবৰ কাৰণে মই দেখাইছোঁ লাইটটো LED অফ হৈ গৈছে এতিয়া মোৰ বেকআপ পাৱাৰটো অন হৈ গৈছে দেখা পাইছে তো এনেকৈ মোৰ বেকআপ পাৱাৰটো এইটো পূৰা আপোনাৰ বন্ধ হৈ গৈছে চাব পাৰে LED ব্লিংক হোৱা নাই তো মোৰ ইয়াতে পাৱাৰ নাই এতিয়া মই টেষ্টাৰ মাৰিও দেখাব পাৰোঁ এইটো চাওক নাই পাৱাৰ নাই মই যেহেতু এইটো অন কৰিম অন কৰাৰ লগে লগে আপোনাৰ একো অনুভৱ নহ'ব যে পাৱাৰ আহিছে নে নাই এইটো চাব পাৰে পাৱাৰ আহিছে এইটো বাইপাছ মোডত আকৌ চলি আছে বাইপাছ মোডত কাট নকৰে খালি আপোনাৰ যেতিয়া আপোনাৰ বেকআপ মোড হ'ব বেকআপ মোডত আপোনাৰ 1 পৰা 2 ছেকেণ্ডৰ ভিতৰত ই আকৌ অন কৰি দিয়ে মই আকৌ এবাৰ দেখাই আছোঁ আপোনালোকক যিয়ে পাৱাৰটো অফ কৰোঁ আকৌ অন কৰি দিছে তো আজিৰ ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাব আৰু এনেকুৱা নতুন ভিডিঅ' চাব হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু লগতে লাইক কৰি দিব কাৰণ মই এনেকুৱা আপোনাৰ টেকনিকেল ভিডিঅ' মই টেকনিকেল ভিডিঅ' মোৰ চেনেলত এনেকৈ আপলোড কৰিয়ে থাকোঁ মই তো এনেকুৱা ভিডিঅ'বিলাক আপোনাৰ চাব হ'লে ছাবস্ক্ৰাইবৰ লগত বেল আইকনটো প্ৰেছ কৰি দিব আৰু আপোনালোক মই এইটো ভিডিঅ'ৰ ডায়েগ্ৰাম মই ডায়েগ্ৰাম মোৰ থাম্বনেইলতে পাই যাব আপোনালোকে কাৰণ মই থাম্বনেইলতো মোৰ সকলো ভিডিঅ'ৰ যিমানখিনি আউটলেট হয় কোনটো ক'ত কানেকশ্যন হয় মোৰ থাম্বনেইলতে দি দিওঁ তো আজিৰ ভিডিঅ' এইখিনিলৈকে আছিলে তো
তো আজি এইখিনিতে সমাপ্ত কৰিছোঁ। লগ পাম এটা নতুন ভিডিঅ'লৈ। তেতিয়ালৈকে জয় আই অসম। ধন্যবাদ।